साउते पदूलिमुख पाले ही प्राणर हेपाहर भोगाली बिहु भोगाली बिहुर उरुकाल मजत माथो एदिन भोगाली बिहुक आदरबले व्यस्त प्रतिगढ़ विभिन्न ठाई चलिसे अघोषित भेलाघर सजार प्रतिजोगिता विभिन्न ठाई सजी उलिया आटकधुनिया भेलाघर उरुकार निशा भेलाघर लगे भगे एसाज खार सजू आनहाते विभिन्न प्रकार पिठा लाड़ू बनबले आखल व्यस्त हो गांव जियरी बुरी इफाले भोगाली सामग्री उभयनदी हो उठी राज्य प्रति बजार चीरा खान्द बरा चाउलक धरी विभिन्न विहुर सुस्वु खाद्य सम्भार उपलब्ध हो बजार गुवाहाटी रेडिमेड मेजिरो बिक्री ठाये ठाये गुवाहाटीत मेजी उपलब्ध हैछे केवल पिठा पनाय नहय कंक्रीटर गुवाहाटीत आपुनि एतिया मेजी क्रय करिबलै सक्षम हब आरु एने मेजीर बजारत आसे आमार फटीत हांगबारी अखिम दत्त अखिम आपुना खुते संयुक्त होइसु नाना तरहर खुस्यादु खाद्य सम्भारर समान्तरालकै एबार रेडिमेड मेजी उपलब्ध हैछे गुवाहाटीर बजारत दाम किमान एको एकोटा मेजी निश्चयक जयंत आसलते सुस्वु खाद्य नए सुस्वु खाद्य समानक महानगरी उपलब्ध रेडिमेड मेजी जी खेर बीजी सी खेर बीजी उपलब्ध केवल खेर बीजिये नयंत खेर बीजिर समान आकृतर हम आसलते भेलाघर देखने पा गई खेर भेलाघर देखने पा गई तरह समान खेर मेजी देखने पा गई जैक आम रेडिमेड मेजी कब पारो यह मुहूर्त मोर सतीर्थक मैं देखा अनुरोध जानम ए मेजी खेर बीजी ग्रामांचल जिस लोक आज ग्रामांचल লোকসকলের বাবে হয়তো অলপ আসুহা যেন লাগিব পারে কিন্তু মহানগরীত কংক্রিটর মহানগরীত এয়াও কিন্তু এক দুর্লভ দৃশ্য কারণ মহানগরীত এই সমূহ যে খেরর বেজি এই খেরর বেজি সমূহ কিন্তু দেখিবলৈ পোৱা না যায় কিন্তু এই মুহূর্তে যেহেতু মই টিভি টাওয়ার সমীপর যে রাজীব নগর আছে সেই রাজীব নগরের পথৰ একেবাৰে কাষত মই আছো গতিকে এই পথৰ কাষত আসতে দেখিবলৈ পোৱা গৈছে এনেদৰে হাড়ি হাড়ি কৈ যদি খেরর মেজি দেখিবলৈ পোৱা গৈছে তার সমান্তৰালকৈ কিন্তু খেরর ভেলাঘৰ দেখিবলৈ পোৱা গৈছে যদি আমি চাও গ্রামাঞ্চলের যদি পরিবেশ চাও গ্রামাঞ্চলের পরিবেশত আসলে বৃহৎ আকারের যে ভেলাঘর সেই ভেলাঘর দেখবলে পাওয়া যায় খড়িরে আসলে সুচ যে মেজি সেই মেজি নির্মাণ করে কিন্তু কংক্রিটর মহানগরীত সেই সময় আসলে দুর্লভ দৃশ্য কিন্তু অসমীয়া যে জীবনের পরম্পরা বা অসমীয়া এই সমাজের যে পরম্পরা সেই পরম্পরা জিয়াই রাখবলৈ এনেদরে বহু লোকে আসলে খেরর মেজি বা রেডিমেড মেজি তৈয়ার করা পরিলক্ষিত হয়েছে মূর সতীর্থ গরাকিয়ে এই মুহূর্তে দেখাইছে সেই দৃশ্যাংশ আর সরু আকৃতির যদি আমি মূল্য ইয়ার যদি আমি মূল্য চাও পাঁচশ টকার আরম্ভ করে 3000 টকা পর্যন্ত আপনি আসলে ক্রয় করব পারিব এই খেরর মেজি খেরর মেজিয়ে হোক বা ভেলাঘরেই হোক প্রতিটি আসলে মেজির যে আকৃতি সেই আকৃতির অনুপাতে আসলে দাম নির্ধারণ করেছে ইয়ার লোকসকলে নির্মাতাসকলে দাম নির্ধারণ করেছে গতি আছে মই তেওঁলোকৰ ওচৰলৈ যাম কিন্তু তার পূর্বে মই এক বিশেষ দৃশ্য দেখাই লোক বিচারিছো এনেদরে আছে ফোর সেল বুকিং নাম্বার আর এই নম্বরটা যদি আপনি ফোন করে এই নাম্বারটা ফোন করে আপনি বুকিং করব পারিব এই নাম্বারটা আপনি যোগাযোগ করে আপনি খেরর মেজি যদি লাগে আপনি খেরর মেজি লব পারিব বা যদি আপনার ভেলাঘর লাগে তেনেহলে ভেলাঘর আপনি লব পারিব কারণ গ্রামাঞ্চলত যে ভেলাঘর বা সুচ আসলে গ্রামাঞ্চলের দরে যুক্ত আসলে মেজি খড়ির মেজি সেই খড়ির মেজি দেখবলে পাওয়া না যায় কিন্তু এইবার মহানগরীত এনেদরে খেরর মেজি আর খেরর ভেলাঘর দেখবলে পাওয়া যাব আর মহানগরীর যে সকল লোক আছে মহানগর বসবাস করা যে সকল লোক আছে সেই লোকসকলে খেরর মেজির যে আমেজ বা কাঠর মেজির বিপরীতে খেরর মেজির কিন্তু আমেজ লব পারিব এবার মহানগরবাসী নির্মাতাসকল আছে নির্মাতাসকলের ওসরলৈ আহিছো দাদা কি কব আসলে কিমান টকার পরা কিমান টকালৈ একেবারে কম আর একেবারে বেশি কিমান টকালৈ আপনাদের এই মেজিয়ে হোক ভেলাঘর আপনাদের সাজি উলিয়াছে মেজি আর ভেলাঘর যদি ভেলাঘরটো বনাবা লাগে ঘরটো বহুত পড়ি যাব 4-5 হাজার পড়ি যাব আর এই মেজি হলে 500 টকার পরা আপনার 1000 টকার পরা 2000-2000 উপরে 3000 লোকে এইখিনি হবো আর ঘরটো বনাই দিবা গলে ভেলা ঘর সেইটো এক্সট্রা খরচা পড়ে আপনাদের নিজেও ঘর বনাই দিব কেনে এইটো অর্ডার দিব লাগবে অর্ডার দিলে আমি বনাই দিম যেহেতু মহানগরীত আসলে মেজি খুবই দুর্লভ কিন্তু তেনেস্থলত আপনাদের আসলে খেরর মেজি হোক খেরর ভেলাঘর আপনাদের নির্মাণ করেছে এতালেক কিমান বিক্রি হয়েছে আপনাদের বহুত বিক্রি হয়েছে বহুত বিক্রি হয়েছে আর ভেলাঘরও বিক্রি হয়েছে ভেলাঘর আমি ইয়ার বনাই দিয়েছো ডেলিভারি হয়েছে ইয়ার পর গাড়ি দিয়ে নিয়ে ফেলে দিয়ে আইছি ঘর আপনাদের ডেলিভারিও দিব ডেলিভারিও হব
নিশ্চয়কৈ আৰু এজন নিৰ্মাতা আছে তেওঁৰ ওচৰলৈ আহিম দাদা এবাৰ আপোনাৰ ওচৰলৈ আহিছোঁ একদম খুব সুন্দৰভাৱে আপোনালোকে যি মেজি আচলতে মহানগৰবাসীৰ বাবে আপোনালোকে নিৰ্মাণ কৰিছে গতিকে কি ক'ব এতিয়ালৈকে যিহেতু বিক্ৰী হৈ আছে বুলি আনগৰাকী নিৰ্মাতাই কৈছে কি ক'ব আপুনি আমাৰ বিক্ৰী হৈ আছে আৰু আমি বনাই আছোঁ আৰু বিক্ৰী কৰিও আছোঁ এই খেৰসমূহ আপোনালোকে ক'ৰ পৰা আনিছে এইটো হেৰি সোণাপুৰৰ পৰা আনিছে বাঁহৰ যিহেতু বহুত দাম বৰ্তমান সময়ত বজাৰত বাঁহৰ বহুত দাম গতিকে সেইবাবে আচলতে মেজিসমূহৰ হওক ভেলাঘৰসমূহৰ হওক দাম বৃদ্ধি পাইছে নেকি বা দাম বেছি হোৱা যেন অনুভৱ হৈছে নেকি অলপ বেছি হ'ব দাম আৰু ধন্যবাদ জ্ঞাপন কৰিছো গতিকে মহানগৰবাসীৰ চিন্তাৰ কোনো কাৰণ নাই কাৰণ কংক্ৰিটৰ গুৱাহাটী মহানগৰীত খেৰৰ পৰা আৰম্ভ কৰি বাঁহৰ পৰা বিভিন্ন মেজিৰ যিসমূহ উপাদান সেই উপাদানসমূহ পোৱাটো অত্যন্ত কঠিন কিন্তু এই কঠিন কামো সহজ সাধ্য কৰি তুলিছে এতিয়া আপুনি সহজেই মেজি ক্ৰয় কৰিব পাৰিব আপোনাৰ সন্তানক মেজি সংস্কৃতি অসমৰ মাঘ বিহুৰ পৰম্পৰা গুৱাহাটী মহানগৰীতে এতিয়া দেখুৱাবলৈ আপোনাৰ ঘৰতেই এই ব্যৱস্থা কৰাৰ এই সুবিধাকণ কৰি দিছে এইসকল লোকে ভোগৰ উৎসৱ ভোগৰ উৎসৱ ভোগালী বিহুক লৈ ৰাজ্যজুৰি এনেদৰে এতিয়া উখল মাখল পৰিৱেশে বিৰাজ কৰিছে অন্যান্য প্ৰান্তৰ লগতে শিৱসাগৰতো মাঘ বিহুক আদৰিবলৈ সাজু হৈছে প্ৰতিজন অসমীয়া বজাৰ উপচি পৰিছে বিহুৰ পিঠা পনা জলপানেৰে শিৱসাগৰৰ টাই সাংস্কৃতিক বিকাশ কেন্দ্ৰৰ চৌহদত অনুষ্ঠিত হৈছে অসমী ভোগালী মেলা এই মেলাত বিহুৰ জলপান পিঠা পনা বিচাৰি ভিৰ কৰিছে গ্ৰাহকে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ দুৰ্যোগত চাৰিদিনীয়াকৈ অনুষ্ঠিত ভোগালী মেলাত ঘৰতে ঢেঁকীত প্ৰস্তুত কৰা চিৰা সান্দহ তিলপিঠা লাড়ু বিক্ৰীৰ ব্যৱস্থা কৰা হৈছে আগবঢ়াম শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ ৰিপৰ্ট সমাগত হেঁপাহৰ ভোগালী বিহু আৰু ভোগালী বিহুৰ লগত সংগতি ৰাখি শিৱসাগৰ চহৰতো বজাৰ সমাৰে দেখা গৈছে ব্যাপক ভিৰ বিশেষকৈ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ উদ্যোগত ভোগালী মেলা অনুষ্ঠিত কৰা হৈছে ইয়াত ভোগালী মেলা মই দেখুৱাইছোঁ শিৱসাগৰ যি টাই সাংস্কৃতিক বিকাশ কেন্দ্ৰ আছে সেই টাই সাংস্কৃতিক বিকাশ কেন্দ্ৰৰ চৌহদত ইয়াত ভোগালী মেলা অনুষ্ঠিত কৰা হৈছে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকাৰ অভিযানৰ উদ্যোগত আৰু বহু সংখ্যক ইয়াত বিপণীয়ে ইয়াত অংশগ্ৰহণ কৰিছে ইয়াত মই দেখুৱাইছোঁ ইয়াত বিভিন্ন প্ৰান্তৰ পৰা মহিলাসকল আহি ইয়াত তেওঁলোকে পিঠা লাড়ু চিৰা সকলো যিবিলাক আচলতে ভোগালীৰ খাদ্য সামগ্ৰী সেই জা জলপান প্ৰস্তুত কৰি আনি ইয়াত বিক্ৰীৰ বাবে উপলব্ধ কৰিছে মই দেখুৱাইছোঁ ইয়াত যথেষ্ট গ্ৰাহকৰো ভিৰ বাঢ়িছে যিহেতু সকলোৱে বিহুৰ দিনা এসাঁজ জলপান ভালদৰে খাবলৈ এইধৰণে প্ৰস্তুতি চলাইছে মই ইয়াত পোনপ্ৰথমে গ্ৰাহকসকলৰ পৰা জানিব বিচাৰিম বাইদেউ এইফালে চাব কি ল'লে এই পিঠা ল'লোঁ প্ৰস্তুতি চলাইছে মানে হয় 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 কেনেকুৱা পাইছে ইয়াত ভালে পাইছোঁ ভালে পাইছে ক'ৰ পৰা আহিছে আমি শিৱসাগৰে হয় হয় কি ক'ব ভালেই লাগিছে আৰু দেখি আপুনি কি ল'লে এই মই মুড়ি ল'লোঁ হুৰুম ল'লোঁ জলপানৰ যিমান যাৱতীয় মানে গোটেইখিনি আছে মানে হুৰুম আছে আখৈ আছে চিৰা আছে মুড়ি বৰা পিঠা সান্দহ মানে সকলোৱে মানে সকলোৱে হয় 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 ঘৰত খুন্দা হৈছে সান্দহ আমি ঢেঁকীত খুন্দি আনিছো বাইদেউ বিক্ৰী ভাল যেন পাইছো হয় হয় আজি বিক্ৰী যথেষ্ট ভাল কালিও মানে আমি যিমানখিনি পাৰিছো সিমানখিনি বিকিছো আৰু কাইলে দিনটো আছে সম্ভৱ মানে এইখিনি সামগ্ৰী আমাৰ এদায় হবগে আৰু কিমান জড়িত হৈ আছে আপোনালোক আমাৰ নামতিয়ালি ক্লাষ্টাৰ যিমানখিনি এছ এছ জি মেম্বাৰ আছে যিমানখিনি মানে বনাই তেওঁলোকে প্ৰত্যেকে প্ৰস্তুত কৰি সামগ্ৰী দিছে আমি ইয়াত মানে মাৰ্কেটলৈ লৈ আহিছোঁ বিক্ৰী কৰিবৰ কাৰণে মই ইয়াত অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ এগৰাকী বিষয়া আছে তেওঁ জানিব বিচাৰিম কিমান সংখ্যক হয় ইয়াতে আমাৰ শিৱসাগৰ জিলাৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ অধীনৰ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ
পাঁচোটা উন্নয়ন খণ্ডৰ পৰা আত্মসহায়ক গোটবিলাকে ইয়াতে অংশগ্ৰহণ কৰিছে। বিপণীৰ হিচাপত প্ৰতিটো উন্নয়ন খণ্ডৰে এখন এখনকৈ আৰু খাদ্যৰ ষ্টল এখন এখনকৈ দিয়া হৈছে। যদিও যিসকল মহিলাই আজি বজাৰখনলৈ আহিব পৰা নাই কিন্তু তেওঁলোকে সম্পদসমূহ হয় তেখেতলোকে এই বজাৰখনলৈ তেওঁলোকে পঠাই দিছে আৰু মূল্যবিলাক তেওঁলোকে ধুনীয়াই ধৰিছে। ধৰক প্ৰতিটো পেকেটৰ কিছুমান এতিয়া এইটো হুৰুমৰ পেকেট আপোনাৰ 25 টকাকৈ তেওঁলোকে দিছে, পিঠাৰ 70 টকা দিছে। তেনেকৈ ধৰণে তেওঁলোকে বস্তুখিনি ৰাইজক আপ্যায়ন কৰিবলৈ চেষ্টা কৰিছে আৰু ইয়াৰ জৰিয়তে গ্ৰামাঞ্চলৰ মহিলাসকলৰ অৰ্থনৈতিক ভেটিটো যে সবল হ'ব সেইটো নিশ্চিত হয়। বিহু এয়া মই দেখুৱাইছোঁ ভোগালীৰ, ইয়াত আৰু একাংশ গ্ৰাহক আছে। বাইদেউ জানিব বিচাৰিম ক'ৰ পৰা আহিছে? আমি ডিমৌ ব্লকৰ হয়। ডিমৌ ব্লকৰ হয়, কি কি ইয়াত ৰাখিছে? ইয়াত চিৰা, হুৰুম, তাৰপিছতে লাড়ু আৰু কোমৰ চাউল, বৰা চাউল, গাখীৰৰ টেকেলিও দেখিছোঁ। ইয়াত চুঙা চাউলো দেখিছোঁ। চুঙা চাউল নে চুঙা নে গাখীৰ? চুঙা চাউল কালি আমি 10টা আনিছিলোঁ, বিক্ৰী কৰিলোঁ, আজি আকৌ 6টা লৈ আহিছোঁ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। ইজৰাইলৰ আক্ৰমণত ইতিমধ্যে এজন হেজবুল্লাৰ শীৰ্ষ কমাণ্ডাৰ নিহত হৈছে। জি হেজবুল্লাই লেবাননত সক্ৰিয় বা লেবাননত থাকি কাম কৰি আহিছে। জি হেজবুল্লা ইৰাণ সমৰ্থিত। জি হেজবুল্লাই এফালে ইজৰাইল হামাছৰ এই যুদ্ধখনত হামাছক সম্পূৰ্ণ সমৰ্থন আগবঢ়াই আহিছে। সেই হেজবুল্লাক এতিয়া সকিয়নি দিছে ইজৰাইলে যে গাজাৰ কপি পেষ্ট হ'ব বেইৰুটত। অৰ্থাৎ যিদশা গাজাৰ হৈছে সেই দশা লেবাননৰ ৰাজধানী বেইৰুটৰো হ'ব। লেবাননত সক্ৰিয় হৈ থকা এই হেজবুল্লা নামৰ সন্ত্ৰাসবাদী সংগঠনটো আৰু এই হেজবুল্লাৰ সৈতে যি হামাছৰ সম্পৰ্ক সেয়া দীৰ্ঘদিনীয়া। হেজবুল্লাক পূৰ্ণ সমৰ্থন ইৰাণে সদায় কৰি আহিছে। এই যিখন যুদ্ধ গাজাত চলি আছে ইজৰাইল হামাছৰ মাজত, এই যুদ্ধখনে গাজা 3 মাহ অতিক্ৰম কৰিলে আৰু আনহাতে যদি ইজৰাইল আৰু গাজাৰ সীমান্ত বাদ দি যদি ইজৰাইল আৰু লেবাননৰ সীমান্ত আমি সেই বিষয়ে কিছু কথা কওঁ, লেবাননৰ ফালৰ পৰা কিন্তু হেজবুল্লাই ইজৰাইলৰ ওপৰত অহৰহ আক্ৰমণ চলাই গৈছে, সৰু সুৰাকৈ আৰু শেহতীয়াকৈ শনিবাৰে এটা ডাঙৰ আক্ৰমণো কৰিছে, ৰকেট নিক্ষেপ কৰিছে। যি নহওক, এইবোৰ ঘটনা ঘটি থকাৰ মাজতে এই যি এক সংঘৰ্ষ লাহে লাহে বাঢ়ি আহিছে লেবাননত সক্ৰিয় হেজবুল্লা নামৰ সংগঠনটোৰ সৈতে। ইজৰাইলে এইবাৰ সকিয়নি স্পষ্টকৈ দিছে লেবাননত থকা হেজবুল্লা। গাজাত ইজৰাইলে হামাছক নিষেধ কৰিবলৈ যি ধৰণে আক্ৰমণ চলাইছে গাজা এক প্ৰকাৰ মুখীমূৰ হৈ গৈছে। গাজাৰ তাত সাধাৰণ নাগৰিক থাকিব পৰা অৱস্থাই নাই। কিন্তু এইবাৰ ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰী য়ফ গেলেণ্টৰ স্পষ্ট সকিয়নি হেজবুল্লালৈ যে যদি এই ধৰণৰ আক্ৰমণবোৰ অব্যাহত থাকে তেনেহ'লে গাজাত যি দশা হৈছে সেই দশা অৰ্থাৎ গাজাৰ কপি পেষ্ট লেবাননৰ ৰাজধানী বেইৰুটতো কৰি দিয়া হ'ব। ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে গেলেণ্টে শেহতীয়াকৈ এটা সাক্ষাৎকাৰত কৈছে যে আমাৰ শত্ৰু কেৱল এটা নহয়, আমি এটা শত্ৰুৰ বিৰুদ্ধে যুঁজখন যুঁজি থকা নাই। ইৰাণৰ কথা টানি আনি ক'লে যে ইৰাণে ইজৰাইলক চাৰিওফালৰ পৰা এক প্ৰকাৰ আক্ৰমণৰ কুৎসা ৰচনা কৰিছে বা এক প্ৰকাৰ ব্লু প্ৰিণ্ট ৰচনা কৰিছে, এয়া ইজৰাইলৰ মন্তব্য আৰু ইজৰাইলে সেইবাবেই নিজৰ ইংগিত স্পষ্টকৈ দাঙি ধৰিছে। লগতে ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে ক'লে যে এইখিনি কথা কেতিয়াও সহ্য ইজৰাইলে নকৰে। হামাছৰ ডেপুটি চিফজন, উপ মুখ্যজন ছালেহ আল আৰুৰি, এইজন হামাছৰ শীৰ্ষ নেতাৰ শেহতীয়াকৈ ইজৰাইলী আক্ৰমণত মৃত্যু ঘটিছে আৰু এই মৃত্যুৰ পুতক তুলিবলৈ হেজবুল্লাই শেহতীয়াকৈ আক্ৰমণ আৰম্ভ কৰাৰ কথা স্পষ্টকৈ ইতিমধ্যে ওলাই পৰিছে। হামাছৰ এইজন শীৰ্ষ পৰ্যায়ৰ নেতাৰ মৃত্যু ।
বাধা বিঘিনি অতিক্রমী শিবসাগরত ট্রেইলারে কঢ়িওয়া বাহন উপস্থিত হল। বিশেষ বিমানখনক লৈ রাইজৰ উষা গায়ন বায়নেৰে ঢোলে ডগৰে আদৰণি উইংস অফ হাজৰিকাক। জাজিৰপুৰা ভটিয়াপাৰলৈ হৰিপ্ৰসন্ন হাজৰিকাৰ বহু সংখ্যক অনুৰাগীয়ে ৰেলী উলিয়াই আগবঢ়াই নিলে উইংস অফ হাজৰিকা ৰূপে নামাকৰণ কৰা বিমানখন। 27 দিনৰ মূৰত শিবসাগৰত উপস্থিত হল বিমানখন। আমাৰ শিবসাগৰৰ সাংবাদিক প্ৰদীপ গগৈৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো। প্ৰদীপ, নিশা প্ৰায় 8 বজাত উপস্থিত হল ঢোলে ডগৰে গায়ন বায়নেৰে যি ধৰণে আদৰণি জনালে, আজি শিবসাগৰবাসী উল্লেখ কৰিছে যে তেওঁলোক গৌৰৱান্বিত হৰিপ্ৰসন্ন হাজৰিকাৰ এই পদক্ষেপক লৈ। 27 দিনৰ যি প্ৰত্যাহ্বান, সেয়া অতি সহজে নেওচি চালকজনৰ তৎপৰতাত শিবসাগৰ পালে উইংছ অফ হাজৰিকা। হয় জয়ন্ত, মই বৰ্তমান উপস্থিত আছোঁ শিবসাগৰৰ ভটিয়াপাৰত, আৰু এই ভটিয়াপাৰতে ৰখাই থোৱা হৈছে এইখন সেই বিশেষ বিমানখন। আৰু এই ক্ষেত্ৰত কিন্তু বিমানখনৰ বিষয়ে আমি ইতিমধ্যেই গম পাইছোঁ, হৰিপ্ৰসন্ন হাজৰিকাৰ বিৰুদ্ধে আমি ইতিমধ্যেই জানিব পাৰিছোঁ, আমি পূৰ্বতেও প্ৰচাৰ কৰিছোঁ। কিন্তু এই বিমানখন যিখন ট্ৰেইলাৰত লৈ অহা হৈছিলে, সেই ট্ৰেইলাৰখনত কমেও তেওঁলোক 5 গৰাকী আছিলে। 5 গৰাকীৰ ভিতৰত 2 গৰাকীয়ে ট্ৰেইলাৰখন চলাইছিলে, সেয়া আমাক সদৰি কৰিছে। আৰু তাৰে এগৰাকী চালক মোৰ কাষত আছে, এগৰাকী ড্ৰাইভাৰ মোৰ কাষত আছে, আৰু ট্ৰেইলাৰখনৰ যি গৰাকী স্বত্বাধিকাৰী, সেই গৰাকী মালিক মোৰ কাষত আছে, তেওঁৰ নাম হৈছে ভেৰ সিং শেখাৱত। মই তেওঁৰ পৰা জানিব বিচাৰিম, যিহেতু প্ৰায় 3000 কিলোমিটাৰ তেওঁলোকে অতিক্ৰম কৰি আহিছে, 5খন ৰাজ্য তেওঁলোকে অতিক্ৰম কৰি আহিছে, কোনো ক'তো অঘটন নাই, এক সুন্দৰকৈ তেওঁলোকে গাড়ীখন চলাই আহিছে। বিশেষকৈ অসমত হেজাৰ হেজাৰ মানুহৰ ভিৰ পাৰ কৰি তেওঁলোকে আহিছে, গতিকে চালক দুজনো বিশেষ চৰ্চা, বৰ্তমান চৰ্চাত আছে। মই জানিব ভায়া পেহলে অভিনন্দন তথা কংগ্ৰেচুলেশ্যন কি আপ লোক ঠিক তৰ আছে ইহাঁ পহঁচে, কেছে কেছে দিক্কতে আয়ে মুস্কিল হয়, দিক্কত দি নেকি মাতি রে, দিক্কত কা পতা নেহি, ঠিক হে না, পুরা গলা খারাপ আপকো পতা হে, পাবলিক ইতনি থি কি পুছো মত আপ, ঠিক হে না, পাবলিক কো আপকো বতাইয়ে, কেসে পাবলিক থে, কেসা লাগা, আচ্ছা লাগা, अच्छा लगा। क्या बोलेंगे, कैसे कब रवाना हुए थे वहाँ पर, मुंबई से कैसे यहाँ? नहीं, मुंबई से यहाँ तक कोई परेशानी नहीं है हमको, हम आराम से आगे, कोई दिक्कत वाली बात नहीं है, जो परेशानी थी हमने कर ली, हमारा काम हम जाने, कोई टेंशन वाली बात नहीं। ये ट्रेलर किसका आपका है? नहीं, मालिक का है। मालिक का है। आप कब से चला? मैं तो 2095 से चला रहा हूँ। कितना दूर तक अतिक्रम कर ले প্ৰদীপ, মুম্বাইৰ পৰা শিবসাগৰ কিমান দূৰত্ব? কিলোমিটাৰ ইয়াৰ আছে আয়া হে আপলোক 3200 কিলোমিটাৰ, 3200 और यहाँ पर जब आप आए आसाम में, आसाम में कैसे मुश्किल है सामने? नहीं कुछ नहीं है, मुश्किल तो करनी पड़ती है, काम करने के लिए मुश्किल तो करनी पड़ती है, तभी जो जो आप ऐसी कोई बात नहीं है। आप अभी पत्रकार काम करते हो तो आपको पता है कैसे मुश्किल करनी पड़ती है, तो वैसे ये काम दूसरा काम थोड़ी है, तो भाई अच्छा लगा आके। हाँ हाँ, एक खेते होइसे भैरव सिंह, ये मालिक। हाँ, और मालिक आसे आमार काखत, तेओ बर्तमान जेहेतु मय देखाइसु जिगराकी मूल सालक आसे मालिके। हाँ भाया, কংগ্ৰেচুলেশ্যনছ, ঠিক তৰ আছে আপ ইয়াত পহঁচে, আৰু যিগৰাকী নৰেন্দ্ৰ মই দেখুৱাই আছোঁ, যিগৰাকী মূল চালক নিউজ 18ৰ দৰ্শকসকলক দেখুৱাই আছোঁ, ট্ৰেইলাৰখনৰ গৰাকী আৰু মূল চালক, তেখেতৰ নাম হৈছে নৰেন্দ্ৰ, আপকা নাম নৰেন্দ্ৰ সিং, নৰেন্দ্ৰ সিং আছে আমাৰ কাষত। कैसे कैसे मुश्किलें पार करके? मैं बम्बई एयरपोर्ट से निकला, वहाँ भी दिक्कत आई, उसके बाद में जैसे जैसे आगे बढ़ता दिक्कतों का बहुत दिक्कत आई, ज़्यादा दिक्कत तो यहाँ जो बिहार से चालू हो गया बंगाल में आई दिक्कत, दो जगह रेलवे ब्रिज का परमिशन लेना पड़ा, उसके बाद अपन यहाँ जैसे बिहार में, बंगाल के बाद में, वेस्ट बंगाल के बाद में यहाँ घुसे आसाम में, वहाँ भी परमिशन लेना पड़ा रेलवे का, लाइट बंद कराना पड़ा, मतलब पब्लिक का जो मान सम्मान मिला उसके लिए मैं आसाम वालों से बहुत धन्यवाद देता हूँ, कि जो हमारे साथ ये हरिपर्सन जी का मैं बहुत बहुत धन्यवाद देना चाहता हूँ, कि हमारे साथ जो टीम भेजी है, हम साथ मिलकर इसको इस एयरक्राफ्ट को बहुत व्यवस्थित यहाँ पर लाके इनको डिलीवरी दे दी। आपने जो ड्राइव किया है, हाँ। सब लोगों ने आपकी सैल्यूट किया है, सैल्यूट किया है आपको। हाँ, वो
वो तो ऊपर वाले कर्म है भगवान के, जो है जो किया है जो काम, ये हमने आज नहीं किया, पहले भी ऐसा काम किया है, ये पहले भी किया है। एयर इंडिया कब, आप कब से ड्राइव किया है ट्रेलर? मेरे को तो गाड़ी है, मैं तो मालिक हूँ, मगर जो नियम का जाना पड़ता है ओडीसी में। कितने साल हो गए आप? मैं 2011 में लाइसेंस में 16 से भी ड्राइवरी कर रहा हूँ। बहुत विमान कढ़ आराम से देख देख के, पहले रास्ते में जैसे ये गुवाहाटी से पहले वो घाट बढ़ रहे थे, इसमें दोनों तरफ जोरहाट पे घाट सब देख के पहले रेकी करने फिर गाड़ी डालना पड़ता है, एक तरफ का ट्रैफिक रुकाना पड़ता है। उसके लिए हमारे जो टीम भेजी है हरिप्रसन्न जी ने, उनके लिए बहुत बहुत धन्यवाद, जिससे कि हम उनका सपोर्ट मिल लेके हम आराम से डिलीवरी देते। आप पहली बार ऐसे विमान? नहीं नहीं, विमान तो हम दिल्ली एयरपोर्ट से बॉम्बे भी ले गया, ये बॉम्बे से लाया हूँ, और दिल्ली से जयपुर ले गया, दिल्ली से विशाखापट्टनम भी ले गया, सोनीपत भी ले गए, ऐसे एयरक्राफ्ट वो डाल दिए, ये आस्था में फर्स्ट एयरक्राफ्ट लेकर आया हूँ। अब तक कितने आप ट्रेलर में लेके हैं? कर दी 30-35 कर दिए, 30-35 हाँ, दिल्ली एयरपोर्ट से। बहुत ज्यादा एक्सपेंस है आपको? नहीं नहीं, वो तो है जो भी है, जो ये गाड़ी घोड़ों के हिसाब से देख के चलना पड़ता है, दिमाग में भाई ये चीज यहाँ टर्निंग होगी ऐसे होगी, सारी चीज मैनेज करके चलनी पड़ती है। कोई दिक्कत आती तो आगे गाड़ी रोक देते हैं, फिर उसका मेजरमेंट करते हैं, भाई यहाँ निकलेगी नहीं निकलती तो टायरों में हवा कम करनी पड़ती है, जैसी भी है कोई परमिशन नहीं देता है तो रिम के ऊपर लेके पीडब्ल्यूडी से परमिशन लेके अपन गाड़ी अपनी पार कर लेते हैं। आसाम में ज्यादा भीड़ था पब्लिक का? नहीं, आसाम वालों में बहुत बहुत धन्यवाद, जो भी पब्लिक ने हमारा जो मान सम्मान किया उसके लिए मैं बहुत बहुत मेरी ओर से धन्यवाद, मेरी जो पूरी टीम है उसकी ओर सबको धन्यवाद देना चाहता हूँ, जो मान सम्मान मुझे दिया है बहुत बहुत अच्छा मिला, अच्छा लगा। आप फिर कब मुंबई? मैं अभी शाम तक मेरा एयरपोर्ट से टिकट है, मैं तो निकल जाऊंगा, एक गाड़ी लेकर ड्राइवर आएगा। নরেন্দ্র সিং যী আসলতে অতি কৌশলরে অতি চালক 2016 ট্রেইলার চলাই আহিছে, বহু কেখন এয়ারক্রাফট ইয়ার পূর্বে পরিবহন করেছে, ইয়াতেও জনাইছে আমার এক্সক্লুসিভলি আপনার সম্মুখত প্রদীপ। এই মুহূর্তে যদি দর্শকসকলক এবার বিমানখন দেখাই দিয়ে ভালদরে, কারণ এয়া কৌতূহলের কেন্দ্রবিন্দু সমগ্র অসমবাসীর বাবে, এয়া উত্তর ভারত, এয়া পূব ভারতের প্রথম খন হয় হয় হয়, এইখনে হৈছে সেই বিমানখন, বর্তমান ইয়াত রখাই থোৱা হৈছে এই ভটিয়া পাৰত, মই দেখুৱাই আছো ইয়াত বর্তমান পুৱাৰ পৰা বহু লোক আহিছে এই বিমানখন চাবলৈ, কোনো কোনোৱে সেলফি লৈছে ওচৰৰ পৰা, যিহেতু বহু লোকে এনেধৰণে বিমান আচলতে দেখা নাই, যাৰ বাবে আচলতে এনেধৰণৰ ভিৰ পৰিলক্ষিত হৈছে, আৰু যিহেতু প্ৰায় 26-27 দিন ধৰি অপেক্ষা কৰি আছিলে এই বিমানখন আচলতে কেতিয়া পাবহি অপেক্ষা কৰি আছিলে, আৰু সেই মুহূৰ্তটো আহিলে যোৱা নিশা প্ৰায় 8 বজাত এই স্থানত উপস্থিত হয়হি এই বিশেষ বিমানখন লৈ অনা হয় এই স্থানলৈ ভটিয়াপাৰ, য'ত আচলতে হৰিপ্ৰসন্ন হাজৰিকা এটা প্ৰকল্প ইয়াত নিৰ্মাণ কৰিব, এই বিমানখনক লৈ বিশেষকৈ এখন ৰেষ্টুৰেণ্ট ইয়াত তেওঁ ইয়াত প্ৰতিষ্ঠা কৰিব, ৰেষ্টুৰেণ্ট নিৰ্মাণ কৰিব, যাৰ বাবে এই বিমানখন অনা হৈছে, আৰু এই বিমানখন যিহেতু কালি অনা হ'ল, হয়তো ইয়াৰ পিছত কিছু সময় পিছত এই বিমানখন ইয়াৰ নমাব, আৰু তাৰপিছত কেৰালাখন পুনৰ অসমৰ খাদ্যৰক্ষীসকলে এক অনন্য অভিজ্ঞতা লাভ কৰিব এই এৰোপ্লেন ৰেষ্টুৰেণ্টখনৰ জৰিয়তে, যাৰ নাম ৰখা হৈছে উইংছ অফ হাজৰিকা, আৰু কম দিনৰ ভিতৰতে পূৰ্ণাংগ ৰূপ লাভ কৰিব এই এৰোপ্লেন ৰেষ্টুৰেণ্টখনে। প্ৰদীপ, ধন্যবাদ জ্ঞাপন কৰিছোঁ। এটা ব্ৰেকিং নিউজ জনাওঁ, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত 144 ধাৰা জাৰি কৰা হৈছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত মৎস্য চিকাৰ নিষিদ্ধ কৰা হৈছে। ৰাষ্ট্ৰীয় উদ্যানৰ বিল জলাশয়ত মৎস্য চিকাৰ নিষিদ্ধ, কলিয়াবৰ মহকুমা প্ৰশাসনে জাৰি কৰিলে 144 ধাৰা। বিল জলাশয়ৰ আশে পাশে 5 জনতকৈ অধিক লোক সমবেত হ'ব নোৱাৰিব। বুঢ়াপাহাৰ বনাঞ্চলৰ পতাহী বিল, দেওচুৰ, ঘোঁৰাকাটি, টুনিকাটি, দেওপানী অঞ্চলত 144 ধাৰা জাৰি কৰা হৈছে। কোনো লোকে যিকোনো মাছ ধৰা সামগ্ৰী কঢ়িয়াই নিয়াটো নিষিদ্ধ কৰা হৈছে। পৰম্পৰা ৰক্ষাৰ নামত কোনো লোকে মৎস্য চিকাৰ কৰিব নোৱাৰিব, তাৎক্ষণিকভাৱে কাৰ্যকৰী হোৱাকৈ এই ধাৰা বলবৎ কৰিছে প্ৰশাসনে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত 144 ধাৰা জাৰি কৰা হৈছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত মৎস্য চিকাৰ নিষিদ্ধ, ৰাষ্ট্ৰীয় উদ্যানৰ বিল জলাশয়ত মৎস্য চিকাৰ নিষিদ্ধ কৰি 144 ধাৰা জাৰি কৰা হৈছে। বিল জলাশয়ৰ আশে পাশে 5 জনতকৈ অধিক লোক সমবেত হ'ব নোৱাৰিব।
বিশেষ বুড়া পাহাড় বনাঞ্চলের পতাহী বিল, দেওসুর, ঘোড়াকাটি, টুনিকাটি, দেওপানী অঞ্চলত 144 ধারা জারি করা হয়েছে। কোনো লোকেই যিকোনো মাছ ধরা সামগ্রী কঢ়িয়াই নিয়াত নিষিদ্ধ করা হয়েছে। পরম্পরা রক্ষার নামত কোনো লোকে মৎস্য শিকার করব নিব আর যার বাবে তাৎক্ষণিকভাবে কার্যকরী হওয়াক এই ধারা বলবৎ করেছে প্রশাসনে। ইয়ারে খুঁটে লাইভ আওয়ারের পর বিদায় লৈছো, নমস্কার। ভারতের গৌরব।